সেৱা কৰিছিল তাৰ এটা বিশেষ পৰিৱেশ মই দেখাইছোঁ আৰু ইয়াতে আমাৰ বিশেষ কেইগৰাকীমান আমাৰ ভক্ত আছে তেওঁলোকৰ পৰা মই কিছু জানিব বিচাৰিছোঁ বিশেষকৈ এই প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰ শ্ৰীমন্ত বৰবৰা আপুনি অসম পাৰ্টিৰ বাবে আজি এই বিশেষ দিনটোত আপুনি কি ক'ব বিচাৰে এক্সিডেণ্ট কম হওক গাড়ী গুৰা মানুহে ভালকৈ চলাওক হয় আৰু বেগ উন্নতিৰ পথত আগবাঢ়ক হয় আৰু ধন্যবাদ আপুনি বিশেষ কথাকেইটাই ক'লে আৰু বিশেষকৈ আপোনাৰ এই প্ৰতিষ্ঠানৰ লগত জড়িত সমূহ ব্যৱসায়ী আপোনাৰ লগত যি সম্পৰ্ক আছে তেওঁলোকৰ বাবে কিবা ক'ব বিচাৰে তেওঁলোকক কি শুভেচ্ছা দিছোঁ ভালকৈ ব্যৱসায় কৰিছে ভালকৈ কৰোঁ হয় আৰু ইয়াতে বিশেষ আৰু এগৰাকী পাইছোঁ আপোনাক নমস্কাৰ আপুনি এই পূজাৰ এই সন্ধিখনত আপুনি কি ক'ব বিচাৰে এই পবিত্ৰ খেলত আজি বিশ্বকৰ্মাৰ পূজাত আমি ইয়াত তেখেতৰ আশীৰ্বাদ ল'ব আহিছোঁ আৰু ইয়াৰ যিজন স্বত্বাধিকাৰী তেখেতৰো আৰু আগ্ৰহক আৰু তেওঁ প্ৰতিবছৰে যেনে কাম কৰাৰ বাবে আৰু শক্তি যোগাওক এই মোৰ ভগৱানৰ ওচৰত থাকিল প্ৰাৰ্থনা ধন্যবাদ আপুনি কি ক'ব সমগ্ৰ অসমবাসীলৈ মোৰ বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা থাকিল ধন্যবাদ চবেই যাতে আগবাঢ়ি যাওক আৰু আৰু এক্সিডেণ্ট কম হওক ধন্যবাদ ধন্যবাদ